মাজত দহটা দিন বাইশ জুনৰ পৰা কামাখ্যাত মহা অম্বুবাচী তিনিদিনৰ বাবে বন্ধ থাকিব কামাখ্যাৰ মূল দুৱাৰ অম্বুবাচীৰ সময়ছোৱাত লাখ লাখ ভক্তক আদৰিবলৈ সাজু হৈছে কামাখ্যা দেৱালয় কৰ্তৃপক্ষ অৱশ্যে এইবাৰ অম্বুবাচীক লৈ প্ৰশাসনৰ ফালৰ পৰা তথা কামাখ্যা দেৱালয় কৰ্তৃপক্ষই জাৰি কৰিছে বিশেষ নিৰ্দেশনা এইবাৰ নাথাকিব কোনো ভি আই পি পাছ ভি আই পিও দৰ্শন কৰিব লাগিব সাধাৰণ দৰ্শনাৰ্থীৰ দৰে ছাব্বিছ তাৰিখ আৰু সাতাইছ তাৰিখ ৰাতিপুৱা মন্দিৰ খোলাৰ পিছত অকল সেইদিনাখন আমাৰ যিসকল জেনেৰেল দৰ্শনাৰ্থী তেওঁলোকৰ দৰ্শনৰ ব্যৱস্থা থাকিব ছাব্বিছ তাৰিখ আৰু সাতাইছ তাৰিখে কোনো ধৰণৰ ভি ভি আই পি দৰ্শন নাথাকিব ইতিমধ্যে আমিও আমাৰ মন্দিৰ কৰ্তৃপক্ষই সেই দুদিনৰ কাৰণে বিত্ত ব্যৱস্থা গ্ৰহণ কৰিছোঁ অকল জেনেৰেল লাইনত যিসকল তীৰ্থযাত্ৰী শাৰী পাই থাকিব তেওঁলোকৰ কাৰণে দৰ্শনৰ ব্যৱস্থা ৰাখিছোঁ ইতিমধ্যে দেৱালয়ৰ পৰা আমি সদায় যিটো ব্যৱহাৰ কৰোঁ পাঁচশ এক টকাৰ টিকট সম্পূৰ্ণ ছাব্বিছ তাৰিখ সাতাইছ তাৰিখে বন্ধ থাকিব নিশা আঠ বজাত বন্ধ কৰি দিয়া হ'ব কামাখ্যালৈ যোৱা পথ নিশা বন্ধ কৰি দিয়া হ'ব পাণ্ডু ঘাটৰ পৰা অহা পথ এইবাৰ পাণ্ডু বন্দৰত হ'ব অম্বুবাচীৰ মূল উদ্বোধনী অনুষ্ঠান আনহাতে পাণ্ডু বন্দৰ ঘাটত থাকিব ভক্তসকলৰ বাবে কেম্প আনকি ভাণ্ডাৰাসকলেও য'তে ত'তে খাদ্য বিলাব নোৱাৰিব এইবেলি আমি আঠ বজাৰ লগে লগে কামাখ্যাৰ নাৰ্চাৰী পইণ্টত আমি তীৰ্থযাত্ৰীক বন্ধ কৰিবলৈ ব্যৱস্থা কৰিছোঁ ইতিমধ্যে আমাৰ এইবেলি তীৰ্থযাত্ৰীৰ দৰ্শনৰ কাৰণে দুখন দুৱাৰ অৰ্থাৎ আমাৰ নাৰ্চাৰীটো কামাখ্যা আৰু পাণ্ডু পৰ্ট হৈ পাণ্ডুৰ পৰা কামাখ্যালৈ উঠি অহাৰ ব্যৱস্থা আমি ৰাখিছোঁ যাতে তীৰ্থযাত্ৰীখিনি সমানে দুভাগ হৈ যায় আৰু আমাৰ ভিৰ ভাৰ যাতে নাথাকে সেই উদ্দেশ্য হাতত ৰাখিয়ে এই ব্যৱস্থা গ্ৰহণ কৰিছোঁ নীলাচল পাহাৰৰ কামাখ্যা পাহাৰৰ ওপৰত কোনো ধৰণৰ খোৱা খাদ্যৰ বিতৰণ নহয় অকল জুচ পানী আদি তেনেকুৱা ধৰণৰ ব্যৱস্থা ৰাখিছোঁ উল্লেখযোগ্য যে বাইশ জুনৰ পুৱা আঠ বাজি তিৰাল্লিছ মিনিট ঊনচল্লিছ ছেকেণ্ডত অম্বুবাচীৰ পবিত্ৰি আৰু নিবৃত্তি হ'ব ছাব্বিছ জুনত মালিগাঁৱৰ পৰা সবিতা শৰ্মাৰ ৰিপৰ্ট নিউজ এইটিন অসম নৰ্থ ইষ্ট